মোৰ স্বামী মোতকৈ প্ৰায় 15 বছৰে ডাঙৰ আছিল আৰু আমাৰ দুয়োৰে মাজত বহুত কাজিয়া হৈছিল। হঠাৎ এদিন মোৰ স্বামী পেৰালাইছিছ হৈ পৰিল আৰু এতিয়া তেওঁ বিচনাত পৰি প্ৰায়ে কান্দি থাকে। কান্দি কান্দি ষ্ট'ৰ ৰুমৰ ফালে আঙুলিয়াই কিবা মোক দেখুৱাই থাকে। যদিও মই ষ্ট'ৰ ৰুমলৈ গৈ চালোঁ, মই একো দেখা নাপালোঁ। এনেকৈ অলপ দিনৰ পিছত মোৰ স্বামীৰ মৃত্যু হৈছিল। মৃত স্বামীৰ ৰীতি নীতি কাজ কৰ্ম সকলো সম্পূৰ্ণ কৰিলোঁ। 3 মাহমানৰ পাছত এদিন ভাবিলোঁ যে ঘৰখন বহুদিন চাফা কৰা নাই। কাম কৰা বাইজনীও কিবা এটা অসুবিধা হোৱাৰ বাবে প্ৰায় 7 দিনমান অহা নাই। সেয়েহে মনতে ভাবিলোঁ যে এনেই থকাতকৈ ষ্ট'ৰ ৰুমটোকে চাফা কৰোঁ। এইবুলি মই ষ্ট'ৰ ৰুমটো চাফা কৰি থাকোঁতে মই তাত যি দেখা পালোঁ, মই আচৰিত হৈ পৰিলোঁ। সঁচাকৈ ভগৱানৰ কি যে বিচিত্ৰ লীলা! কিছুমান মানুহৰ লগত তেওঁ গোপনে ন্যায় কৰে, যদিও হয়তো তেওঁলোকে অনুভৱেই কৰিব নোৱাৰে। মোৰ নাম অনামিকা কলিতা। সমনীয়াৰ ভাষ্যমতে মই দেখাত ধুনীয়া নহ'লেও বেছ আকৰ্ষণীয় আছিলোঁ। মা দেউতাই মোক এজন ভাল চাকৰিয়াল আৰু ধনী মানুহলৈ বিয়া দিছিল, কিন্তু তেওঁ মোতকৈ 15 বছৰে ডাঙৰ আছিল। তেওঁৰ মূৰত চুলি প্ৰায় নাছিল বুলিয়েই ক'ব পাৰি। সেয়েহে মোৰ কেইজনীমান বান্ধৱীয়ে মোক জোকাইছিল, অলপ ডাঙৰ মানুহ হ'লে ভালহে, বহুত মৰম কৰে আৰু পত্নীৰ মনৰ কথাবোৰ বুজি পায়, পত্নীৰ জীৱনটো সুখী হয়। অৱশ্যে সিহঁতে কোৱা কথাখিনি কিমান সঁচা আৰু কিমান মিছা মই জনা নাছিলোঁ। বিয়াৰ কেইদিনমান পাছতে আমি ফুৰিবলৈ গৈছিলোঁ। মোৰ স্বামীৰ লগৰ এজনে আমাৰ লগত চিনাকি হৈ তেওঁক সুধিছিল, এওঁ তোমাৰ ছোৱালী নেকি? ঘৰত উপস্থিত হৈয়ে মোৰ স্বামীয়ে মোক ক'বলৈ ধৰিলে, তুমি অলপ বেছিকৈ খোৱা বোৱা কৰিবা, তেতিয়াহে তোমাৰ ওজন বাঢ়িব আৰু অলপ শকত হ'লেহে তুমি মোৰ লগত মিলি যাবা, অলপ বয়সীয়া যেন লাগিব। এনেকৈ তেওঁ প্ৰায়ে মোক কৈ থকা বাবে এদিন মই তেওঁক ক'লোঁ, তাতকৈ আপুনিয়ে আপোনাৰ অলপ ওজন কমাই লওক। মোৰ এইখিনি কথাতে তেওঁ খঙতে মোৰ গালত এটা খুব জোৰে চৰ মাৰে আৰু মই উফৰি পকাত পৰিলোঁ। বিয়াৰ এমাহ সম্পূৰ্ণ নহওঁতেই তেওঁ মোৰ ওপৰত এনেদৰে হাত উঠাব সেয়া মই সপোনতো ভবা নাছিলোঁ। ইমানতে ক্ষান্ত নাথাকি তেওঁ মোক ক'লে, মাইকী সদায় মাইকী হৈ থাকিব লাগে, মতাৰ মূৰত উঠিবলৈ চেষ্টা কৰিব নালাগে। এই মাইকীবোৰক কণ্ট্ৰল নকৰিলে চল পালেই ডিঙিলৈ জঁপিয়াই মোক কথা শিকাবলৈ আহিছে চোৱা। মই তলকিবই পৰা নাছিলোঁ, মই আচলতে কি ভুল কৰিলোঁ। শুৱনি কোঠালৈ গৈ কন্দাৰ বাহিৰে মোৰ আৰু একো উপায় নাছিল। ইমান সৰু কথা এটাক লৈ ইমান পুৰুষত্ব দেখুৱাব সেয়া মই ভাবিবই পৰা নাছিলোঁ। ইয়াৰ পাছতো তেওঁ মোক ঘৰৰ পৰা ওলাওঁতেই সোমাওঁতে সদায় ঠাট্টা কৰি থাকে। মোৰ ওজন বঢ়াবলৈ সদায় চৰ্বিজাতীয় বস্তু যেনে পিজ্জা, বাৰ্গাৰ, মাছ, মাংস, চাওমিন, মেগী আদি খাবলৈ জোৰ কৰে। এইবোৰ খাদ্য খোৱাৰ অভ্যাস মোৰ নাছিল, তথাপি স্বামীক সন্তুষ্ট কৰিবলৈকে মই অনিচ্ছা স্বত্বেও খাইছিলোঁ, যাৰ বাবে খুব কম দিনৰ ভিতৰতে ময়ো শকত হৈ পৰোঁ। লাহে লাহে স্বামীৰ সকলোবোৰ কাম চিন্তা মোৰ বাবে বৰ আচহুৱা যেন হৈ পৰিছিল। তেওঁ মোৰ ঘৰৰ মানুহৰ আগত প্ৰায়েই কৈছিল, বিয়াৰ আগতে ধুনীয়াজনী আছিল, এতিয়া বহি বহি খাবলৈ পাই ভীমটো হৈ পৰিছে, কি অদ্ভুত আৰু ওলোটা কথাৰ পাক তেওঁৰ। তেতিয়া মই লাজতে তলমূৰ কৰাত বাহিৰে একো উপায় নাছিল। লাহে লাহে মই লক্ষ্য কৰিলোঁ যে তেওঁ মোক দেখিব নোৱাৰা হৈ আহিছে। অফিচৰ পৰা ঘূৰি আহোঁতে মদ খাই আহে আৰু মোৰ মা দেউতা আৰু বংশ পৰিয়ালক লৈ অকথ্য গালি পাৰিবলৈ ধৰে। এদিন তেওঁ মোক ক'লে যে তেওঁ হেনো আৰু ঘৰৰ খৰচ বহন কৰিব নোৱাৰে, সেয়েহে মোৰ খৰচ মই নিজেই উলিয়াব লাগে আৰু মই নিজৰ বাবে চাকৰি যোগাৰ কৰি ল'ব লাগে। মই তেওঁৰ এই কথাখিনি মিছা বুলি ভাবিছিলোঁ যদিও সঁচাকৈ তেওঁ মোক এটকাও নিদিয়া হ'ল। ঘৰৰ লাগতিয়াল বস্তু বাহানিও বজাৰ নকৰা হ'ল। নিজেও ৰাতিপুৱা একো নোখোৱাকৈ ঘৰৰ পৰা ওলাই গুচি যায় আৰু ৰাতি আহি বাহিৰতেই শুই পৰে। ঘৰখন চলাবলৈ মই বৰ বিমূৰত পৰিলোঁ। অৱশেষত ওচৰৰে প্ৰাইভেট স্কুল এখনত শিক্ষয়িত্ৰী হিচাপে যোগদান কৰোঁ। সেই সময়ত মোৰ অৱস্থা ইমানেই বেয়া আছিল যে মই কেতিয়াবা ছাত্ৰ ছাত্ৰীৰ আগতে কান্দি দিছিলোঁ। সিমানতো মোৰ স্বামী ক্ষান্ত থকা নাছিল। তেওঁ আনক মোৰ কথা শুনাইছিল যে পত্নীক হেনো মাৰপিট নকৰালৈকে, শাস্তি নিদিয়ালৈকে পোনে পোনে খোজ কাঢ়িবলৈ নিশিকে, মতাৰ ওপৰত বহি খায়।
সেয়েহে তেওঁ পত্নীক কোনো কাৰণ নোহোৱাকৈ মারপিট করে, শাস্তি দিয়ে। মই শারীরিক আর মানসিক দুই ফালৰ পৰাই নির্যাতন পাইছিল, কিন্তু মই কাকোৱে মোৰ মনৰ দুখৰ কথাবোৰ কোৱা নাছিল। ঘৰৰ পৰা খবৰ ললে সকলো ভালেই বুলি কৈছিল। মা দেউতাই কিয় মোক এনে এজন মানুহৰ লগত বিয়া দিলে মই নাজানো, কিন্তু মই তেওঁক সন্তুষ্ট কৰিবলৈ যথেষ্ট চেষ্টা কৰিছিল। প্ৰথমতে ইয়াৰ প্ৰতিবাদ কৰিছিল যদিও এতিয়া সেয়াও নকৰা হলো। তথাপি মোৰ স্বামী যেন সন্তুষ্ট নহয়, সদায় কিবা নহয় কিবা এটা খুঁত উলিয়াই মোক গালি গালাজ কৰে, ঠাট্টা কৰে। সেয়েহে মনতে কিছুমান চিন্তা আহিবলৈ ধৰিলে, তেওঁ বাৰু আন কাৰোবাক ভাল পায় নেকি। বিভিন্ন অজুহাত দেখুৱাই ঘৰৰ পৰা ওলাই যায়, কিন্তু বাহিৰলৈ গৈ বন্ধু বান্ধৱীৰ লগত ধুনীয়াকৈ সময় কটায়, ফূৰ্তি কৰে। কেতিয়াবা তেওঁৰ বহুকেইজন বন্ধু বান্ধৱক ঘৰলৈ মাতি আনে আৰু মই তেওঁলোকৰ সেৱা শুশ্ৰূষা কৰিবলৈ লাগি যাওঁ। তথাপি মই মোৰ স্বামীক একো নকওঁ, তেওঁ সুখী হৈ থাকক সেয়াই মই বিচাৰোঁ। কিন্তু তেওঁ মোৰ এই মৰমৰ মূল্য অলপো বুজি পোৱা নাছিল। সেয়েহে মনতে ভাবিছিলোঁ, মই সুখত থাকিব নোৱাৰাকৈ কোনোবাই কোনো যাদুমন্ত্ৰ কৰি থোৱা নাইতো। স্বামীয়ে সদায় তেওঁৰ নিজৰ চখসমূহ, নিজৰ ইচ্ছাসমূহ পূৰণ কৰিছিল। প্ৰায়ে দামী মোবাইল, দামী গাড়ী, দামী কাপোৰ আদি কিনাৰ লগতে মন গ'লেই ক'ৰবালৈ ফুৰিবলৈ গৈছিল। কিন্তু এজনী কাম কৰা ছোৱালীৰ দৰে বা এজনী চাকৰিনীৰ দৰে জীৱন কটাইছিলোঁ মই। মোৰ বাবে কৰিব লগা খৰচ বা মোৰ প্ৰয়োজনৰ প্ৰতি তেওঁ একেবাৰে গুৰুত্ব দিয়া নাছিল। নিজে যিকেইটা টকা পাইছিলোঁ তাৰে মোৰ প্ৰয়োজনখিনি পূৰণ কৰিছিলোঁ। এদিন তেওঁ অফিচৰ পৰা আহি ৰাতি মোৰ লগত কোনো কাৰণ নোহোৱাকৈ কাজিয়া কৰিছিল। ভাতৰ পাতত বহি তেওঁ মোক কৈছিল, এইবোৰ কি ৰান্ধিছ, আজি মই ভালকৈ খাম বুলি কোৱাৰ পিছতো এইবোৰ কি গৰু দানা ৰান্ধিছ। ময়ো আৰু সহ্য কৰিব নোৱাৰিলোঁ আৰু উত্তৰ দিলোঁ, আপুনি ভালকৈ খাম বুলি যদি ভাবিছিলেই তেন্তে মোৰ হাতত কেইটামান টকা নিদিলে কিয়, মই আপুনি ভাল পোৱা বস্তু কেইটামান বজাৰ কৰিলোহেঁতেন। মোৰ হাতত থকা কেইটাৰে মই যি পাৰিছোঁ আনিছোঁ, ঘৰখনত ভালকৈ বস্তু কেইটামান নাথাকিলে মই কেনেকৈ ভাল ৰান্ধো কওকচোন। কথাষাৰ কৈ যেন মই জ্বলা জুইত ঘিউহে ঢালিলোঁ। তেওঁ ভাতৰ কাঁহীখন দলিয়াই মোক ক'বলৈ ধৰিলে, তোৰ যদি এইখন ঘৰত থাকিবলৈ মন নাই তেন্তে গুচি যাব লাগে, তোক আজিকালি মোৰ একেবাৰে ভাল নলগা হ'ল, মোৰ হৃদয়ত তোৰ স্থান নাই, বাধ্যত পৰিহে তোৰ দৰে এজনীৰ লগত আছোঁ। এনেকৈ কৈ কৈ তেওঁ ইমানেই চিঞৰিছিল যে তেওঁৰ ব্লাড প্ৰেছাৰ বাঢ়ি গৈছিল আৰু এটা সময়ত বেলেঞ্চ নোহোৱাৰ দৰে হৈ পকাত পৰি তেওঁ আৰু একো ক'ব নোৱাৰা হৈ পৰিল। মই দৌৰি গৈ সাৱটি ধৰিলোঁ যদিও তেওঁক পৰাৰ পৰা ৰখাব নোৱাৰিলোঁ, কাৰণ তেওঁ যথেষ্ট শকত আৱত আছিল। এতিয়া ইমান ৰাতি অকলে কেনেকৈ হস্পিটেললৈ লৈ যাওঁ, শেষত 108 মাতি ততাতৈয়াকৈ হস্পিটেললৈ লৈ গ'লোঁ। ডাক্তৰে ইমাৰ্জেঞ্চি বুলি কৈ লগে লগে ICU-ত সোমোৱাই দিলে। পিছদিনা ৰাতিপুৱা ডাক্তৰে মাতি নি মোক ক'লে যে আপোনাৰ হাজবেণ্ডে আৰু কেতিয়াও কথা ক'ব নোৱাৰিব আৰু তেওঁ খোজো কাঢ়িব নোৱাৰিব, তেওঁ ষ্ট্ৰোক হৈছে, যাৰ ফলত তেওঁ পক্ষাঘাতগ্ৰস্ত হৈ পৰিছে, অৰ্থাৎ পেৰেলাইচিছ হৈছে। তেওঁ মাত্ৰ চকু দুটা আৰু তিনিটামান আঙুলিহে লৰচৰ কৰিব পাৰিব। তথাপি 7 দিনমান হস্পিটেলতে থাকিলোঁ। শেষত ডাক্তৰে ঘৰলৈ লৈ গৈ পৰিচৰ্যা কৰিবলৈ পৰামৰ্শ দিলে। ঘৰলৈ আনি তেওঁৰ যিমান পাৰি যত্ন ল'লোঁ। তেওঁৰ কথা ক'ব নোৱাৰা আৰু ভৰি হাত লৰচৰ কৰিব নোৱাৰা অৱস্থাটো দেখি মই বৰ দুখ পাইছিলোঁ। যিমান যি হ'লেও তেওঁ মোৰ স্বামী, মা দেউতাই যিহেতু তেওঁৰ লগতে মোক চিৰজীৱনৰ বাবে থাকিবলৈ বুলি বিয়া দিছে, সেয়েহে মই তেওঁৰ ওচৰতে সদায় থাকিব বিচাৰিছিলোঁ। সেই সময়ত মই বৰ আৰ্থিক সংকটত পৰিছিলোঁ। এফালে স্বামী শয্যাশায়ী, আনফালে ঘৰুৱা খৰচ। পুনৰ স্কুলৰ চাকৰিটো কৰাৰ সিদ্ধান্ত ল'লোঁ। চাকৰিৰ সময়ত স্বামীক চোৱা চিতা কৰিবলৈ এগৰাকী কাম কৰা মহিলাক কামত ৰাখিলোঁ। শয্যাশায়ী হোৱা স্বামীৰ মনোভাৱ সলনি হোৱা যেন মোৰ চকুত পৰিছিল, কাৰণ সকলো অকামিলা হ'লেও তেওঁৰ মন মগজু আৰু চকুকেইটা সুস্থ হৈ আছিল। তেওঁ মোলৈ চাইছিল, কিবা ক'বও বিচাৰিছিল আৰু কান্দিছিল। হয়তো তেওঁ অনুতপ্ত হৈছিল যে তেওঁ মোৰ লগত কিমান বেয়া ব্যৱহাৰ কৰিছিল। মই কিন্তু তেওঁৰ পৰিচৰ্যাত কেতিয়াও কৃপণালী কৰা নাছিলোঁ। এদিন বিছনাৰ পৰাই মোৰ স্বামীয়ে এক অদ্ভুত ইংগিত দিছিল, কিন্তু মই একো বুজি পোৱা নাছিলোঁ। তেওঁ বাৰে বাৰে আঙুলিৰে ষ্ট'ৰ ৰুমৰ ফালে দেখুৱাই কিবা এটা ক'ব বিচাৰিছিল। মই ভাবিছিলোঁ তেওঁক বাথৰুমলৈ লৈ যাব লাগে, কিন্তু সেয়া নহয়,
তেওঁ মোক বারে বারে ষ্ট'ৰৰুমৰ ফালেহে দেখুৱাই আছিল। তেতিয়া মই তেওঁক সুধিছিলোঁ কিয় ষ্ট'ৰৰুমৰ ফালে আঙুলিয়াই আছে। মই তেওঁক ষ্ট'ৰৰুমলৈ লৈ যাব বিচাৰিছিলোঁ, কিন্তু তেওঁ নালাগে বুলি মূৰ জোকাৰিছিল। আনফালে স্বামীৰ অফিচৰ বিষয়াই তেওঁৰ চাকৰিৰ একাউণ্ট ক্লিয়াৰ কৰিলে আৰু পাবলগীয়া পইচাখিনি পাওঁতে অলপ দেৰি হ'ব বুলি জনালে, কাৰণ মোৰ স্বামী আৰু অফিচলৈ কেতিয়াও যাব নোৱাৰে। লাহে লাহে স্বামীৰ খুব ভাল বন্ধুসকলেও তেওঁৰ খবৰ ল'বলৈ নহা হ'ল। যাৰ এটা চহীৰে তেওঁৰ লগৰ কৰ্মচাৰীয়ে লাখ লাখ টকা সৰকাইছিল, আজি তেওঁৱেই এলাগী হৈ পৰিল। স্বামীয়েও হয়তো উপলব্ধি কৰিছিল যে দুখৰ সময়ত ময়েই তেওঁৰ একমাত্ৰ সংগী। কিন্তু এটা আচৰিত কথা যে প্ৰতি নিশাই তেওঁ মোক ষ্ট'ৰৰুমৰ ফালে আঙুলিয়াই কিবা এটা ক'ব বিচাৰিছিল আৰু কান্দিছিল। তেওঁ এনেদৰে কান্দি থকা দেখি মোৰ দুচকুৰে পানী বৈ আহিছিল। সেই সময়ত আমাৰ বিয়াৰ 5 বছৰ হৈছিল। যোৱা 5 বছৰত মই এদিনো তেওঁৰ পৰা সুখ শান্তি পোৱা নাছিলোঁ। তথাপি আজি তেওঁৰ প্ৰতি মোৰ কোনো ক্ষোভ নাই, কোনো অভিমান নাই, কোনো আক্ষেপ নাই, কাৰণ মোৰ সকলো বিচাৰ ভগৱানৰ ওপৰতে এৰি দিছিলোঁ। হঠাৎ এদিন স্বামীৰ বায়েক আহি আমাৰ ঘৰত উপস্থিত হ'ল আৰু মোক সুধিলে, ইয়াৰ অফিচৰ পৰা পাবলগীয়াবোৰ তুমি পালানে? তেতিয়া মই ক'লোঁ, নাই, কেতিয়া পাম তাৰ কোনো ঠিকনাই নাই, সদায় ফোন কৰোঁ। তেতিয়া বায়েকে ক'লে, যেতিয়া পাবা তুমিতো বহুত টকা পাবা, তেতিয়া তুমি কি কৰিবা? তেতিয়া মই ক'লোঁ, সেই টকাখিনি পালে মই এওঁক উন্নত চিকিৎসাৰ বাবে অসমৰ বাহিৰলৈ লৈ যাম। তেতিয়া বায়েকে মোক ক'লে, তুমি জানানে, তোমাৰ স্বামীয়ে অৰ্থাৎ মোৰ ভাইটিয়ে যদি আন কাৰোবাক বিয়া কৰাইছে আৰু তেওঁক সেই পাবলগীয়া টকা পইচাৰ নমিনি হিচাপে দি থৈ গৈছে, তেতিয়া কি হ'ব? বায়েকৰ এই অদ্ভুত যেন লগা কথাটো শুনি মনলৈ বিভিন্ন চিন্তা আহিল, যদিও নিজকে সংযত কৰি ক'লোঁ, নাই নাই, এয়া কেতিয়াও হ'ব নোৱাৰে, আন কোনোবা থকাহেঁতেন ইমান দিনে ইয়ালৈ আহিলহেঁতেন। তেতিয়া বায়েকে ক'লে, মই শুনামতে ভাইটিয়ে বহুতৰে পৰা কামৰ বিনিময়ত খোজ লৈছিল আৰু সেইবোৰ টকা ঘৰতেই ৰাখিছে, আৰু যদি নাই ৰখা তেন্তে সেই টকাবোৰ ক'লৈ গ'ল? বায়েকৰ এনে কথাত মোৰ এক প্ৰকাৰ খং উঠিল আৰু খঙতে ক'লোঁ, আপুনি যদি বিশ্বাস কৰা নাই তেন্তে আপুনি আমাৰ ঘৰৰ তালাচী ল'ব পাৰে, কাৰণ মই নিজেই এটা সৰু চাকৰি কৰি ঘৰখন চলাই আছোঁ আৰু তেওঁৰ ট্ৰিটমেণ্ট কৰি আছোঁ। বায়েকে মোৰ কথাত লাজ পাই ক'লে, তোমাৰ স্বামীও এনেকুৱাই আছিল, সেইবাবে তোমাৰ আজি এই অৱস্থা। এইবুলি কৈ বায়েক গুচি গ'ল। বায়েক যোৱাৰ ফালে চাই মই ভাবিলোঁ যে ভায়েক বিচনাত পৰি আছে, উঠিব নোৱাৰে, সেয়া খবৰ ল'বলৈ সময় নাই। কিন্তু কি খবৰ লৈছে চাওক, আচলতে এয়াই মানুহৰ লোভ, বিচিত্ৰ মানুহৰ বিচিত্ৰ মন। ভিতৰলৈ আহি দেখিলোঁ যে স্বামীয়ে মোৰ ফালে চাই কান্দি আছে। হয়তো তেওঁ বায়েকৰ কথাখিনি শুনি আছিল আৰু কিবা এটা ক'বও বিচাৰিছিল, কিন্তু ক'ব পৰা নাছিল। তেতিয়া মই স্বামীক খাবতি ধৰি কৈছিলোঁ, সকলোৱে এৰি থৈ গ'লেও মই আপোনাক কেতিয়াও এৰি থৈ নাযাওঁ। পিছদিনা স্বামীক চেক আপ কৰাবলৈ ঘৰলৈ ডাক্তৰ আহিছিল। তেতিয়া ডাক্তৰক মই সুধিলোঁ, কিবা অলপ ইম্প্ৰুভ হৈছেনে? তেতিয়া ডাক্তৰে ক'লে, বৰ্তমান আশা একেবাৰে কম, এবাৰ বাহিৰলৈ নি চাব পাৰে, এতিয়া সকলো ভগৱানৰ ওপৰত। ডাক্তৰে প্ৰতি মাহে তেওঁৰ চেক আপ কৰিবলৈ ঘৰলৈ আহে। স্বামীয়ে কান্দি থকা দেখি এদিন ডাক্তৰে কৈছিল, এওঁ যদি এনেকৈ সদায় কান্দি থাকে তেন্তে তেওঁৰ মগজু আৰু চকুৰো ক্ষতি হ'ব, লগতে কোনো ঔষধে কাম নকৰা হ'ব। ডাক্তৰে কোৱা কথাখিনি মই মোৰ স্বামীক বুজাইছিলোঁ, কিন্তু তেওঁ তেতিয়াও কান্দিবলৈ এৰা নাছিল। সেইদিনা ৰাতিপুৱা মই তেওঁক জগাবলৈ গৈ দেখিলোঁ যে তেওঁ হাড়ে পাই আছে, কিন্তু দেহাটোৰ কোনো লৰচৰ নাছিল। তেতিয়া মোৰ আৰু বুজিবলৈ বাকী নাথাকিল। মোৰ স্বামীয়ে তেওঁৰ জীৱনলীলা সমাপ্ত কৰিলে। কান্দি কান্দিয়েই মই ডাক্তৰলৈ ফোন কৰিলোঁ। ডাক্তৰে স্বামীক চোৱা চিতা কৰি ক'লে যে নাই, তেওঁ আৰু এই সংসাৰত নাই। মুহূৰ্ততে মই বৰ অকলশৰীয়া হৈ পৰিলোঁ মোৰ লগত তেওঁ যিয়েই নকৰক কিয়, তেওঁ মোৰ স্বামী আছিল। তেওঁ সন্মান সহকাৰে সুস্থ হৈ জীয়াই থকাটো মই বিচাৰিছিলোঁ। মৃত্যুৰ পিছত কৰিবলগীয়া সকলো কাম মই কৰিছিলোঁ। তেওঁৰ মৃত্যুৰ পিছত ঘৰখনত মোৰ বিশেষ কাম নাছিল। এদিন কাম কৰা মহিলাগৰাকীয়ে মোক খবৰ দিলেহি যে মোক লগ কৰিবলৈ মোৰ চিনাকি এগৰাকী মহিলা আৰু এজন সৰু ল'ৰা আগফালে ৰৈ আছে। খন্তেক বহিবলৈ ক'বলৈ কৈ মই ভিতৰৰ পৰা ওলাই আহিলোঁ।
বাহিরলৈ ওলাই আহি মই দেখিলো যে মানুহগৰাকীক মই চিনি পোৱা নাই আৰু সৰু ল'ৰাটোকো মই আগতে দেখা মনত নপৰে। সেয়েহে মই সুধিলো, কোন তুমি, ক'ৰ পৰা আহিছা? তেতিয়া মহিলাগৰাকীয়ে ক'লে, তুমি মোক চিনি নাপাবা, মই তোমাৰ স্বামীৰ দ্বিতীয় পত্নী। এতিয়া এই ঘৰতে আমি থাকিম, এই ঘৰটোত মোৰো অধিকাৰ আছে। তোমাৰ স্বামীৰ সৈতে বিয়া হোৱা মোৰ 3 বছৰ হ'ল, মোৰ 2টা সন্তান আছে, এতিয়া মোক মোৰ অধিকাৰ লাগিবই। মানুহগৰাকীৰ আচম্বিত কথাবোৰ শুনি স্বামীৰ বায়েকলৈ মনত পৰিল, বায়েকে তেন্তে মিছা কথা কোৱা নাছিল। তেতিয়া মই মানুহগৰাকীক প্ৰশ্ন কৰিলোঁ, মোৰ স্বামী বিবাহিত বুলি জানিও তুমি কিয় বিয়া হ'লা? তেতিয়া মহিলাগৰাকীয়ে ক'লে, মই বিয়াত সন্মতি দিয়া নাছিলোঁ, তুমি হেনো দেখাত ধুনীয়া নাছিলা, সেয়েহে তেওঁ মোক তেওঁৰ লগত বিয়াত বহিবলৈ জোৰ দিছিল, আৰু আমাৰ ঘৰৰ অৱস্থাও বৰ ভাল নাছিল। মানুহজনীৰ কথা শুনি সেইদিনা মোৰ মনটোৱে বৰকৈ কান্দিছিল, কাৰণ মইতো আনে কোৱা মতে ইমানো বেয়া নাছিলোঁ যে কোনোবাই মোক অনাদৰ কৰিব পাৰে। অন্তৰত ভাল ভাৱ নাথাকিলে ধুনীয়া হোৱা নোহোৱাৰ কোনো কথাই নাই, ইচ্ছাকৃতভাৱে মানুহে বেয়া দেখুৱাব পাৰে, হয়তো মোৰ ভাগ্যটো সেয়াই আছিল। মানুহজনীক প্ৰশ্ন কৰিলোঁ, তুমি স্বামী জীয়াই থাকোঁতে কিয় এবাৰো খবৰ ল'বলৈ নাহিলা? তেতিয়া তেওঁ ক'লে, এতিয়া সেইবোৰ কথা বাদ দিয়া, মুঠতে মোক এই সম্পত্তিৰ ভাগ লাগিবই। তেতিয়া মই তেওঁক বুজাই ক'লোঁ, মই এতিয়ালৈকে স্বামীৰ কোনো সা সম্পত্তি টকা পইচা পোৱা নাই, মই যেনে তেনে মোৰ সৰু স্কুলৰ চাকৰিটোৰ ধনেৰে চলি আছোঁ। যেতিয়া স্বামীয়ে পাবলগীয়া সকলো পাম, তেতিয়া তুমিও সেই ধনৰ আধা ল'বা আৰু এই ঘৰটো লৈ ল'বা। কিন্তু মানুহজনীয়ে মই কোৱা কথাখিনি মনে খজা বুলি ভাবি মোৰ লগত কাজিয়া কৰিবলৈ ধৰিলে। মই হেনো মোৰ স্বামীৰ টকা পইচাবোৰ লুকুৱাই ৰাখিছোঁ। তেতিয়া ময়ো ওলোটাই ক'লোঁ, ভাল চাকৰি কৰাৰ পিছতো স্বামীয়ে আজিলৈকে মোক 1টকাও নিদিলে, সেই সকলোবোৰ চাগে তুমিয়ে জব্দ কৰিছা, তুমিতো জীৱনটো মনৰ হেঁপাহেৰে উপভোগ কৰিছা, আৰু এতিয়া কি বিচাৰি আহিছা? যোৱা, তালাচী চলোৱা, যি পোৱা লৈ যোৱা। সঁচাকৈ তেওঁ ঘৰত সোমাই তালাচী চলালে, কিন্তু ক'তো একো নাপালে, আৰু কৈ থৈ গ'ল যে তেওঁ হেনো মোৰ ওপৰত নজৰ ৰাখিব, আৰু যেতিয়াই টকা পইচা পোৱা বুলি গম পায় তেতিয়াই আহি ওলাব। এইদৰে মোক গালি খপনি পাৰি তেওঁ গুচি গ'ল। বন কৰা মহিলাগৰাকীয়ে ভিতৰৰ পৰা ওলাই আহি মোক ক'লে যে তাই হেনো এই মানুহজনীক চিনি পায়, এগৰাকী নষ্ট চৰিত্ৰৰ মানুহ, ধনী মানুহ পালে কৌশলেৰে নিজৰ জালত পেলায় আৰু শেষত বিয়াত বহে, সকলো সা সম্পত্তিৰ ভাগ লয়। এই সকলোবোৰ দেখি শুনি মোৰ জীৱনটোৰ ওপৰত ঘৃণা উপজিছিল। সঁচাকৈ মোৰ জীৱনত একোৱেই ভাল নহ'ল, মোৰ স্বামীও ভাল নাছিল, ঘৰৰ পৰা ওলাই আহোঁতে এবুকু সপোন লৈ ওলাই আহিছিলোঁ। সুখে দুখে স্বামীৰ লগতে থাকিম, তেওঁক সহায় কৰিম, সেৱা কৰিম, তেওঁ মোক তেওঁৰ হৃদয়ত স্থান দিব। আচলতে মোৰেই দুৰ্ভাগ্য যে মই দেখিবলৈ ধুনীয়া নহ'লোঁ। এই কথাবোৰ ভাবি ভাবিয়েই মই গোটেই দিনটো কান্দিছিলোঁ। মোৰ বয়স বেছি হোৱা নাছিল যদিও দ্বিতীয় বিবাহৰ বাবে মোৰ কোনো মন নাছিল। কিবাকৈ বাকী থকা দিনকেইটা কেনেকৈ অলপ সুখেৰে কটাব পাৰোঁ তাকে লৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ। মোৰ জীয়াই থাকিবলৈ মন গৈছিল যদিও মোৰ মনত কোনো হেঁপাহ নাছিল। স্বামীৰ দ্বিতীয় পত্নীয়ে প্ৰায়ে মোক পইচা বিচাৰি ফোন কৰে আৰু অশান্তি দিয়ে। এদিন স্বামীৰ অফিচলৈ গৈ গম পালোঁ যে তেওঁৰ ওপৰত হেনো বহু অভিযোগ আছে, যাৰ বাবে তেওঁ পাবলগীয়াখিনি পাওঁতে আৰু দেৰি হ'ব। ঘৰলৈ আহি কাম কৰা বাইজনীক আৰু আহিব নালাগে বুলি ক'লোঁ, কাৰণ এতিয়া তাইক মাহিলী দিব পৰা টকা মোৰ হাতত নাই। তাইও কোনো আপত্তি নকৰাকৈ তাকেই মানি লৈছিল। এদিন তাই মোলৈ ঘৰৰ পৰাই কিবাকিবি ৰান্ধি আনিছিল আৰু মোক কৈছিল, আপুনি বহুত ধুনীয়া মেডাম, আপোনাক মোৰ বৰ ভাল লাগে। সঁচাই যদি হৃদয়ৰ পৰা চোৱা যায় তেতিয়া আপুনি কাৰোবাক ভাল লাগে বুলি ক'ব পাৰিব। মোৰ যেতিয়া টকা পইচা হ'ব তেতিয়া মই তোক আকৌ মোক সহায় কৰিবলৈ মাতিম দেই, তাইও হ'ব বুলি কৈ গুচি গৈছিল। এনেদৰে সময়বোৰ পাৰ হৈছিল। মই বহুদিনলৈ একো কামতে মন বহুৱাব পৰা নাছিলোঁ। ঘৰখনো বৰ লেতেৰা হৈ পৰিছিল। এদিন চাফা কৰোঁ বুলি ষ্ট'ৰ ৰুমত সোমালোঁ। কোঠাটোত সোমোৱাৰ লগে লগে স্বামীৰ কথা মনত পৰিল, তেওঁ মোক কিয় বাৰে বাৰে ষ্ট'ৰ ৰুমলৈ আঙুলিৰে দেখুৱাই আছিল। কথাবোৰ ভাবি ভাবি মজিয়াৰ চুক এটাত ভৰিখন থওঁতেই কিবা ভাগি যোৱা যেন লাগিল। মজিয়াৰ প্লাষ্টিক কাৰ্পেটখন আঁতৰাই দেখিলোঁ যে এটুকুৰা ভগা টাইলছ টুকুৰা আঁতৰাই দেখিলোঁ যে এটা বাকচ,
বাকচটোত কি আছে বুলি মনতে ভাবি খুলি চালো আৰু মই অবাক হৈ পৰিলো। বাকচটো কেৱল টকা আৰু গহনাৰে ভৰ্তি হৈ আছিল। মোৰ স্বামীয়ে চাগে আগতে বহুত ঘোচ লৈছিল যি তেওঁ জীয়াই থাকোঁতে ভোগ কৰিবলৈ নাপালে। পিছদিনা কাম কৰা বাইজনীক মাতি পঠিয়ালোঁ আৰু ঘৰৰ সকলো বস্তু বাহানি পেক কৰিবলৈ ক'লোঁ। মই তাইক ক'লোঁ যে মই আৰু এই ঘৰটোত নাথাকোঁ, এই ঘৰটো স্বামীৰ দ্বিতীয় পত্নীক দি দিম আৰু এই ধনৰ আধাও তেওঁক দিম। তেতিয়া কাম কৰা বাইজনীয়ে ক'লে, মেডাম, সেই মানুহজনীৰ আচলতে কোনো সন্তান নাই, সেই সন্তান দুটি ছাৰৰ নহয়, সিহঁতৰ বাপেক আন কোনোবাহে, মানুহজনী আমাৰ চুবুৰীতে থাকে, কালি এজন মানুহ আহি সেই সন্তান দুটাক লৈ যায়, তাই আপোনাৰ পৰা টকা পইচা আশা সম্পত্তি লুটি নিয়াৰ ফান পাতিছিল। তাইৰ কথা শুনি মই ক'লোঁ, বাৰু তেন্তে আজিৰ পৰা এই ঘৰ মাটি মই তোক গতালোঁ, আজিৰে পৰা তই এই ঘৰখন চোৱা চিতা কৰিবি। তাইক কিছু টকা পইচা দি মই আন এখন চহৰলৈ গুচি আহিলোঁ। সেই চহৰতে মই চাকৰি এটা যোগাৰ কৰি ল'লোঁ আৰু স্বামীৰ সেই ধনেৰে এখন অনাথ আশ্ৰম খুলিলোঁ। কাৰণ এই টকাখিনি মোৰ স্বামীয়ে গোপনে ৰাখিছিল, তেওঁ জীয়াই থাকোঁতে এই টকাখিনি মোক দিবও বিচৰা নাছিল, সেয়েহে কিবা এটা ভাল কামত এই ধনখিনি খটুওৱাৰ ইচ্ছা কৰিলোঁ। প্ৰকৃততে প্ৰত্যেক মানুহৰ গাত এই পেৰালাইচিছ বেমাৰ থাকে, কিছুমানৰ শাৰীৰিকভাৱে প্ৰকাশ পায় আৰু কিছুমানৰ সুপ্ত হৈ থাকে আৰু মন মগজুত আক্ৰমণ কৰে। এই বেমাৰটো অতি ভয়ানক, সেয়েহে আমি সকলোৱে আমাৰ মনটোক কেতিয়াও পেৰালাইচিছ হ'বলৈ দিব নালাগে। ধন্যবাদ।